আনতে আন এগৰাকী আপনেতা সত্যেন্দ্র জৈনলৈ সাময়িক সকাহ অসুস্থ আপনেতা সত্যেন্দ্র জৈনলৈ সাময়িক সকাহ ছয় সপ্তাহৰ বাবে সত্যেন্দ্র জৈনলৈ অন্তৰ্বৰ্তীকালীন জামিন স্বাস্থ্যজনিত কাৰণত জামিন প্ৰদান দিল্লীৰ প্ৰাক্তন স্বাস্থ্যমন্ত্ৰীগৰাকী 11 জুলাই পৰ্যন্ত বাহল থাকিব সত্যেন্দ্র জৈনৰ জামিন 10 জুলাইৰ গোচৰ সন্দৰ্ভত শুনানি গ্ৰহণ কৰিব উচ্চতম ন্যায়ালয়ে বিগত বৰ্ষৰ মে মাহৰ পৰা তিহাৰ জেলত কাৰাবন্দী হৈ আছে সত্যেন্দ্র জৈন সিহঁতেকৈ গুৰুতৰভাৱে অসুস্থ হৈ পৰিছিল আপৰ জ্যেষ্ঠ নেতাগৰাকী বৰ্তমানো কেইবাটাও ৰোগত আক্ৰান্ত আপ নেতা জৈন ৰোগাক্ৰান্ত জৈনে হেৰুৱাইছে 35 কেজিকৈ ওজন বৃহস্পতিবাৰে কাৰাগাৰৰ স্নানাগাৰত পৰি আঘাতপ্ৰাপ্ত হৈছিল জ্যেষ্ঠ আপ নেতাগৰাকী দুৰ্ঘটনাৰ আঘাতপ্ৰাপ্ত আপ নেতাগৰাকী ততাতৈয়াকৈ হাস্পতাললৈ লৈ যোৱা হৈছিল সম্প্ৰতি LNJP হাস্পতালৰ আইচুত আছে নেতাগৰাকী জৈনক দিবলগীয়া হৈছে অক্সিজেনো স্নানাগাৰত পৰি দাঁতৰ আঘাতপ্ৰাপ্ত হৈছে আপৰ জ্যেষ্ঠ নেতাগৰাকী যথেষ্ট যন্ত্ৰণা ভুগি আছে নেতাগৰাকীয়ে জৈনৰ ৰাজহাড়ৰ অস্ত্ৰোপচাৰ প্ৰয়োজন হৈ পৰিছে ইফালে জৈনৰ স্বাস্থ্যৰ অৱস্থা গুৰুতৰ হৈ পৰাত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অৰবিন্দ কেজৰিৱালে কেজৰিৱালে টুইট কৰি আক্ৰমণৰ লক্ষ্য কৰি ল'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক এগৰাকী 61 শাসকৰ বাবে এগৰাকী সৎ ব্যক্তি জৈনৰ এই বিশেষ অৱস্থা বুলি কয় দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ভগৱানে সকলোকে ন্যায় দিব বুলি টুইটত উল্লেখ কৰিলে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে